হাই ফ্ৰেণ্ড, প্ৰথমে মই আপোনাক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। ভিডিঅ' থাম্বনেইল চাই নিশ্চয় বুজি পাইছে ভিডিঅ'টো কিহৰ ওপৰত বনাব বিচাৰিছোঁ। গতিকে ভিডিঅ'টোৰ বিষয়ে ইমান ব্যাখ্যা নকৰোঁ। কথাটো হ'ল, যদি ভিডিঅ'টোৰ পৰা আপুনি কিবা হ'লে শিকিব পাৰে, তেতিয়াহ'লে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি এনেধৰণৰ ভিডিঅ' মোৰ চেনেলৰ জৰিয়তে পাব বিচাৰে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া কথাটো হ'ল, ফটো লগো বনাবলৈ মই 3টা এপৰ ব্যৱহাৰ কৰিছোঁ। সেইকেইটা হৈছে 1 নম্বৰত বেকগ্ৰাউণ্ড ইৰেজাৰ, 2 নম্বৰত Pixelleb, 3 নম্বৰত picsart। যদি এই 3টাৰ এপৰ বিষয়ে বিতংভাৱে আপোনালোকক বুজাই দিব লাগে, তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব। মই নিশ্চয় তাৰ ওপৰতো ভিডিঅ' বনাম। এতিয়া দেৰি নকৰি ভিডিঅ'টো লৈ যাওঁ বলক।